কার টাইমিটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। অবৈধ কয়লা খনন আৰু সিন্ডিকেটৰ বিৰুদ্ধে এবাৰ মুখ্যমন্ত্ৰীলৈ পত্ৰ লিখিছে বিধায়ক অখিল গগৈয়ে। বিধায়ক অখিল গগৈয়ে পত্ৰ লিখি এবাৰ মুখ্যমন্ত্ৰীকো দোষাৰোপ কৰা পৰিলক্ষিত হ'ল। এই ডাঙৰ খবৰটো টাইমিটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো এটা বিগ ব্ৰেকিং নিউজ। মুখ্যমন্ত্ৰীলৈ বিস্ফোৰক পত্ৰ লিখিছে অখিল গগৈয়ে। মুখ্যমন্ত্ৰী ডাঙৰীয়া কিমান আৰু লুণ্ঠন চলাব, এনেধৰণৰ কিছু কথা ইতিমধ্যে পত্ৰখনত উল্লেখ কৰিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে। হিমন্ত বিশ্ব শৰ্মা, আপোনাৰ দিনতেই ভয়ংকৰ লুণ্ঠন চলিছে বুলি স্পষ্টকৈ পত্ৰত উল্লেখ কৰিলে অখিল গগৈয়ে। বিজেপিৰ একাংশ নেতাৰ আটাইতকৈ বৃহৎ উপাৰ্জনৰ থল হৈছে কয়লা খনন। কয়লা খননক লৈ হিমন্ত বিশ্ব শৰ্মালৈ অখিল গগৈয়ে লিখিলে চিঠি। দিহিংপাটকাই উদ্যানত চলিছে অবৈধ কয়লা খনন। মুখ্যমন্ত্ৰীলৈ মুকলি চিঠি লিখিছে বিধায়ক অখিল গগৈয়ে। লিডু মাৰ্ঘেৰিটাৰ অবৈধ কয়লা খনন বন্ধ কৰিব লাগে বুলি এক প্ৰকাৰ চিঠি প্ৰেৰণ কৰিছে অখিল গগৈয়ে মুখ্যমন্ত্ৰীলৈ। টাইমিটৰ সোঁফালৰ স্ক্ৰীণত এই মুহূৰ্তত দেখুৱাইছো অখিল গগৈয়ে প্ৰকাশ কৰা এখন বিশেষ পত্ৰ। লিডু মাৰ্ঘেৰিটাত চলি থকা চিণ্ডিকেটক লৈ অখিল গগৈৰ পত্ৰ। অবৈধ কয়লা খনন মজুতকৰণ সৰবৰাহ বন্ধ কৰাৰ দাবীত সৰব হৈ পৰিছে অখিল গগৈ। আৰু অবৈধ কয়লা খননৰ জৰিয়তে পাটকাই পাহাৰক সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলাব খোজা হৈছে। দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যানৰ লিডু আৰু মাৰ্ঘেৰিটাত ব্যাপক হাৰত খনন চলিছে। কয়লাৰ চিণ্ডিকেট চলাইছে। বৃহৎ বৃহৎ বুলডোজাৰ এক্সকেভেটৰ আদিৰে নিৰন্তৰভাৱে পাহাৰ খনন কৰি থকা হৈছে। আৰু এনেধৰণৰ ব্যাপক পাহাৰ খনন কয়লা চিণ্ডিকেট অসমত পূৰ্বতে কেতিয়াও হোৱা নাছিল, এই কথাও উল্লেখ কৰিলে অখিল গগৈয়ে। আৰু 500খন জেচিবি পকলেণ্ডেৰে ইতিমধ্যেই পাহাৰ খনন চলাই থকা হৈছে। বাৰম্বাৰ এই দুৰ্নীতিৰ সম্পৰ্কত জনাই অহা হৈছে মুখ্যমন্ত্ৰীক। আৰু অসমৰ মুখ্যমন্ত্ৰী আৰু কেইজনমান বিধায়কৰ আটাইতকৈ ডাঙৰ অবৈধ উপাৰ্জনৰ উৎস হৈছে এই কয়লা খনন। এই কথা স্পষ্টকৈ আজিৰ দিনটোত শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে মুকলি চিঠিত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে। আৰু এই চিণ্ডিকেটৰ বাবে অসমৰ এফালৰ পৰা প্ৰাকৃতিক পৰিৱেশ ধ্বংস হৈছে। অনতি বিলম্বে লিডু আৰু মাৰ্ঘেৰিটাৰ অবৈধ খনন বন্ধ কৰিবলৈ মুখ্যমন্ত্ৰীলৈ পত্ৰ লিখিছে অখিল গগৈয়ে। মুখ্যমন্ত্ৰীলৈ মুকলি চিঠি, লিডু মাৰ্ঘেৰিটাৰ কয়লাৰ অবৈধ খনন। মুখ্যমন্ত্ৰী ডাঙৰীয়া কিমান আৰু লুণ্ঠন চলাব বুলি এক প্ৰকাৰ উল্লেখ কৰিছে চিঠিৰ সন্মুখভাগতে। মুখ্যমন্ত্ৰীৰ সমান্তৰালকৈ আৰু বহু প্ৰভাৱশালী মন্ত্ৰীৰ ধন ঘটাৰ উত্তম মাধ্যম বুলি উল্লেখ কৰিছে এই কয়লা খনন আৰু কয়লা চিণ্ডিকেট। সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ মই এখন মুকলি চিঠি প্ৰেৰণ কৰিছোঁ। এই মুকলি চিঠিখনত আমাৰ লিডু আৰু মাৰ্ঘেৰিটাত চলি থকা যি ব্যাপক আৰু ভয়ংকৰ অবৈধ কয়লা খনন, অবৈধ কয়লাৰ মজুতকৰণ আৰু অবৈধ কয়লাৰ সৰবৰাহ বন্ধ কৰিবৰ কাৰণে মই তেখেতক অনুৰোধ জনাইছোঁ, আহ্বান জনাইছোঁ। মই এই চিঠিখন প্ৰেৰণ কৰাৰ মূল কাৰণটো হ'ল অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক বাৰম্বাৰ জনাই আহিছোঁ যে অসমত ব্যাপক ৰূপত কয়লাৰ অবৈধ খননৰ জৰিয়তে আমাৰ চাউলুং চুকাফাই যি পাহাৰ পাৰ হৈ অসমত প্ৰৱেশ কৰিছিলে, পাটকাই পাহাৰ, সেই পাটকাই পাহাৰটো সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলাব খোজা হৈছে। আমি সকলোৱে জানো যে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত লিডু আৰু মাৰ্ঘেৰিটাত ব্যাপক ৰূপত কয়লাৰ অবৈধ খনন চলি আছে। এই মুহূৰ্তত আপোনালোকে যিকোনো এজন মানুহে খবৰ ৰখা প্ৰত্যেকজন মানুহে গম পায় যে জেচিপি, ফকলেন, এক্সকেভেটৰ এনেকুৱা 500খনতকৈ অধিক এনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ যন্ত্ৰৰে এটাৰ পাছত আনটো পাহাৰ কাটি খতম কৰি গৈ থকা হৈছে। এনেকুৱা ধৰণৰ ব্যাপক অবৈধ খনন, এনেকুৱা ধৰণৰ ব্যাপক অৰণ্য ধ্বংস, এনেকুৱা ধৰণৰ ব্যাপক ভয়ংকৰ মানে খনিজ সম্পদ লুণ্ঠন অসমৰ ইতিহাসত কেতিয়াও আগতে হোৱা নাছিল। আগতে কোনোবাই চুৰ কৰিবলৈ গ'লেও আপোনালোকে জানে যে তেতিয়াহ'লে এনেকুৱা ধৰণৰ হেৰি খান্দি শ্ৰমিকৰ জৰিয়তে চুৰ কৰে,
বা এখন দুখন পাঁচখন দশখন জে চি পি সোমায়, কিন্তু পাঁচশখন জে চি পি আৰু ফকলেনেৰে যদি এফালৰ পৰা পাহাৰ কাটিবলৈ হয় তেতিয়াহ'লে আমাৰ দেহিমপাটকাই ৰাষ্ট্ৰীয় উদ্যানখন কেনেকৈ থাকিব। দ্বিতীয় কথাটো হ'ল যে এই সম্পৰ্কত ব্যাপক ৰূপত এই সম্পৰ্কত মই মুখ্যমন্ত্ৰীক জনাই আছোঁ। ইতিমধ্যে কয়লা সরবরাহ করা ট্রাকে যোৱা 3 ডিসেম্বর তারিখের দিনা মন বাহাদুর প্রধান নামৰ এজন ব্যক্তিক খুন্দিয়ে হত্যা করেছে। পরশির দিনটো আপনাদের নিশ্চয় জানে যে এখন কয়লা পরিবাহী ট্রাক এখন এক্সিডেন্ট হয়েছে, কয়লাবিলাক সব উলাই পড়েছে, এখন এটা ডাঙৰ ইলেকট্রিক খুঁটাত খুন্দা মারিছে আর ইলেকট্রিক খুঁটাটো বাগৰি পড়ার কারণে ওচৰৰ মানুহ বিদ্যুৎ পৃষ্ঠ হৈ গৈছে। এই গোটেইবিলাক ঘটনার উপর যেটা মার্ঘেরিটা থানাত গোচর ধরবলৈ যোৱা হৈছে, যেতিয়া কেছ রেজিস্টার করবলৈ এজাহার দিয়া হৈছে, সেই কেছবিলাক রেজিস্টার করা হোৱা নাই। সেইকাৰণে আমি দেখিছোঁ যে এই গোটেইবিলাক বিষয় মই অসমৰ মুখ্যমন্ত্রীক বারম্বার জনাই আহিছোঁ, হোৱাটছআপ যোগে জনাইছোঁ, ফেসবুক যোগে জনাইছোঁ, মুঠতে মুখ্যমন্ত্রীক জনাই আহিছোঁ। আপোনালোকে সকলোৱে নিশ্চয় অসমৰ মানুহে জানে এই কথা যে অসমৰ বিজেপি চৰকাৰখনৰ মুখ্যমন্ত্রীকে ধৰি কেইজনমান মন্ত্রীৰ আৰু কেইজনমান বিধায়কৰ আটাইতকৈ ডাঙৰ অবৈধ উপার্জনৰ ইনকামৰ সোর্সটোৱে হ'ল এই অবৈধ কয়লা খনন, অবৈধ কয়লা সরবরাহ আর অবৈধ কয়লার মজুতকরণ। ই ব্যাপক সিন্ডিকেটর রূপ লৈছে আর এই ব্যাপক সিন্ডিকেটর রূপ লওয়ার ফলস্বরূপে আমার অরণ্য এফালের ধ্বংস হয়েছে, আমার প্রাকৃতিক পরিবেশ সম্পূর্ণরূপে ধ্বংস হয়েছে, আর কেবল এই শাসক দলটোয়ে টাকা সংগ্রহ করে গোটেই রাজনীতিটো ব্ল্যাক মানিরে গোটেই রাজনীতিটো সম্পূর্ণরূপে কলুষিত করে পেলাইছে। গতিকে এই পরিস্থিতিত আমি সকলে মিলি লিডু আর মার্গারেটার অবৈধ কয়লা খনন আমি বন্ধ করব। সেইকাৰণে অসমৰ মুখ্যমন্ত্রী ডাঙরিয়ার ওসর মই এই পত্র প্রেরণ করেছো আর সেই পত্রখনের আপনার মার্গারেটা যে আমার সাব ডিভিজনাল ম্যাজিষ্ট্রেট সেই ম্যাজিষ্ট্রেটর এখন নির্দেশনা অর্ডারের কপিও মই গাঁথি দিছো। সেই অর্ডার কপিটোত স্পষ্ট রূপত কেনেকৈ এসকেভেটর, ফকলেন বা আপনার জে সি পি সোমায় কেনেকৈ সেই পাহাড়বিলাকত কয়লা খনন চলি আছে তার সেই কামবিলাক বন্ধ করিবৰ কাৰণে 144 জারি করা বুলি তাতে সেই নির্দেশনা ঘোষণা করা হয়েছে। গতিকে এই মুহূর্তত অসমৰ মুখ্যমন্ত্রী ডাঙরিয়ার ওসর আহ্বান জনাইছো, অনুরোধ জনাইছো যে অনতিবিলম্বে লিডু আর মার্গারেটার কয়লা খনন বন্ধ করো। কার্বি আংলঙত চলি থকা দুটা ঠাইত চলি থকা মই এই বিষয়টো পরবর্তী সময়ত যাম, অবৈধ কয়লা খনন বন্ধ করো আর লগতে নাগাল্যান্ডৰ পৰা আহি থকা অবৈধ কয়লা, অরুণাচলৰ পৰা আহি থকা অবৈধ কয়লা আৰু মেঘালয়ৰ পৰা আহি থকা অবৈধ কয়লা অসমৰ মাজেদি চলি আছে আৰু অসমৰ সিন্ডিকেট চক্ৰই ব্যাপক ৰূপত অবৈধ ধন সংগ্ৰহ কৰি অসমৰ ৰাজনীতি সম্পূৰ্ণৰূপে কলুষিত কৰি পেলাইছে। আজি বিজেপি দলৰ, বিজেপি চৰকাৰখনৰ মূল মন্ত্ৰীবিলাকৰ একদম মূল অবৈধ ধনৰ উৎসটোৱে হ'ল এই অবৈধ কয়লা খনন আৰু কয়লাৰ সৰবৰাহ। গতিকে এই কাম বন্ধ হব লাগিব আর এই কাম বন্ধ নকরলে ইয়ার বিরুদ্ধে প্রতিবাদ সাব্যস্ত করা হব। এই কথা জানায় আজি মুখ্যমন্ত্রী মই মুকলি চিঠি প্রেরণ করেছো।